নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰূপম ব্লগছ। যিহেতু গৰম বহুত পৰি আছে, আপোনালোকে গম পাইছে, গৰম বতৰত ঠাণ্ডাৰ যিটো আমেজ ল'বলৈ মই আহি গ'লোঁ চাপানলা জলপ্ৰপাত। আৰু মই এতিয়া য'ত আছোঁ আপোনালোকে দেখি আচৰিত হ'ব, গভীৰ জংঘলৰ মাজত এটা সৰু ৰাস্তা, আৰু ইয়াৰ পৰা আমাৰ যাত্ৰাটো চাপানলা জলপ্ৰপাতলৈ বুলি আৰম্ভ হ'ব। তেন্তে ব'লক আজিৰ আমাৰ ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ, আৰু লগতে উপভোগ কৰোঁ। যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে ব'লক আজিৰ আমাৰ ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। আৰু যাত্ৰা আৰম্ভ হৈ গ'ল এনেদৰে একদম গভীৰ জংঘলৰ মাজে মাজে, আৰু আপোনালোকে শুনা পাইছে শব্দ, কাষত জুৰি আছে, আৰু আমি মেইন জলপ্ৰপাতলৈ বুলি গৈ আছোঁ। তেন্তে ব'লক। মোৰ লগত আছে এতিয়া মোৰ বা, ভণ্টি বা। কেনেকুৱা লাগিছে? তাত হেলমেট, খোৱা বস্তু লৈ একদম গভীৰ জংঘলৰ মাজে মাজে যাত্ৰা আৰম্ভ কৰি আছোঁ। আচলতে মই যিটো ভিডিঅ' বনাইছিলোঁ চাপানলা জলপ্ৰপাত পাৰ্ট 1 আৰু পাৰ্ট 2, তাত গোটেইটো দেখুওৱা হোৱা নাছিলে, ইয়াত গোটেইটো দেখুওৱা হ'ব। মানে ব'লক। ৱাও, কি জংঘল, আৰু ইয়াৰ ৰাস্তা চাওক। নিবেই কেনেকুৱা লাগিছে আহি? মস্তি নে? মস্তি মস্তি, বঢ়িয়া বঢ়িয়া। হেলমেট পিন্ধি ল'লোঁ, মানে থ'বলৈ একদম ইয়াত সুবিধা নাইকিয়া, একদম তিতিবুৰি অৱস্থা নাই মেইন জলপ্ৰপাতলৈ বুলি। আৰু মোৰ লগত আহিছে, মোৰ প্ৰত্যেকটো ভিডিঅ'ত সহায় কৰে মোৰ দাদা, আৰু মোৰ ইউটিউব জাৰ্ণিত বহু ক্ষেত্ৰত সহায় কৰিছে পৰশমণি দাস। কেনেকুৱা আজি যাত্ৰাটো? ভাল লাগিল। একদম বিউটিফুল প্লেচ এণ্ড নেচাৰেল ভিউ। হয় হয়, মেইন জলপ্ৰপাত আহি আহি মানে ভাগৰ লাগি গৈছে। লেচ লৈ আহিছিলোঁ, লেচ, মিঠাই, বিস্কুট খাম, আৰু ইয়াতে আমি গা ধুম। ইয়াৰ পৰা প্ৰায় আৰু 100 মিটাৰ গ'লে আমি মেইন যিটো জলপ্ৰপাত সেইটো পাম। আৰু এইফালে আমাৰ একদম খোৱা বোৱা, গা ধোৱা চলি আছে এয়া। আৰু তাৰ মাজতে ময়ো ব্যস্ত, এতিয়া লেচটো খাওঁ আৰু আগলৈ বুলি আগবাঢ়োঁ। পানী ফাইনেলি আহি পাই গ'লো চাপানলা জলপ্ৰপাত, আৰু এতিয়া জলপ্ৰপাতত গা ধুই আছোঁ, আৰু একদম এক সুন্দৰ প্ৰাকৃতিক মনোৰম সৌন্দৰ্য উপভোগ কৰি আছোঁ। লগতে আজি আহি গ'লোঁ, এতিয়া মোৰ লগত আছে মোৰ বা, আৰু এইফালে ভাগিন গা ধুই আছে। কেনেকুৱা লাগিছে? ভালে লাগিছে। ৱাটাৰ ছানগ্লাছ পিন্ধি ল'লোঁ, মানে এইযোৰ পানীত পিন্ধিবলৈ ভাল, হোৱাইট কালাৰৰ। ৱাও, ইয়াত 360 ভিউ এটা দেখুৱাই দিছোঁ ইয়াৰ পৰা।
জলপ্ৰপাত চাই মেলি আহিলোঁ আচলতে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ